নমস্কার বন্ধুসকল, সকলকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ আন এখন নতুন ভিডিঅ' লৈ। আশা কৰোঁ চবেই ভালে আছে, ময়ো আপোনালোকৰ দুৱাৰ আশীৰ্বাদত ভালে আছোঁ বাৰু। আজি মই কেইটামান ফাৰ্নিচাৰ মডেল লৈ আহিছোঁ, ভিডিঅ'খন শেষলৈ চাই থাকিব আৰু যোনে যোনে মোৰ চেনেলখনত নতুনকৈ আছে তো চেনেলখন ছাবস্ক্ৰাইব কৰি দিব। বলক ভিডিঅ'খন আৰম্ভ কৰোঁ। আপোনাৰ দোকানখন ঢেকীয়াজুলিতে আছে, মই কণ্টেক্ট নাম্বাৰ দি দিম, আপোনালোকে মোৰ লগত কণ্টেক্ট কৰিলে হ'ল। ঢেকীয়াজুলি অহাৰ পিছত মোক ফোন কৰিব, মই আপোনালোকক দেখাই দিম শ্ব'ৰুম। কম দামতে পাব ইয়াত ফাৰ্নিচাৰবোৰ আৰু পিয়'ৰ কাঠৰ পাব, কোনো কাঠত মিক্স নাই। যোনটো কাঠত মিক্স থাকিব আমি কৈ দিম আপোনাক। ফাৰ্নিচাৰৰ একো টেনশ্যন হ'ব নালাগে, আপোনাৰ 20-25 বছৰলৈকে একো ফাৰ্নিচাৰৰ একো কমপ্লেইন নাহে, ইমানখিনি গেৰেণ্টি। কেছ মেম' দি দিয়া হ'ব আপোনাক। এটা আপোনাৰ বনচুম কাঠৰ, দুটা চব কাঠৰ, চব কাঠৰে ফাৰ্নিচাৰ পাই যাব। ফ'ৰ ছিটাৰ ডাইনিং, ছিক্স ছিটাৰ ডাইনিং,
ভিডিওখন চাই কেনে ভাল লাগিছে যদি লাইক কমেন্ট শ্বেয়াৰ কৰি দিব আৰু যদি কাৰোবাৰ ফাৰ্নিচাৰ দৰকাৰ হয় আপোনালোকে লৈ আহিব পাৰে আপোনালোকৰ যদি কোনোবা ওচৰ চুবুৰীয়া কাৰোবাৰ বিয়াৰ ফাৰ্নিচাৰ লাগে তে ইয়াত আহি কেনে মোৰ লগত কণ্টেক্ট কৰিব তো থেংক ইউ ভিডিঅ'খন চোৱাৰ বাবে